हेलो फ्रेंड्स संगीताज ब्लगर अन्य এটা ভিডিঅ'লৈ মই সংগীতাই আপোনালোক সকলোকে স্বাগতম জনাইছো। फ्रेंड्स আজি মই আপোনালোকৰ বাবে আগবঢ়াইছো মহা শিৱৰাত্ৰি উপলক্ষে মই ঘৰতে বনোৱা জহা চাউলৰ ক্ষীৰ বা পায়স। ৰাতিপুৱাতে নীতি নিয়মেৰে মই এই পায়স বা ক্ষীৰ বনালো শিৱ বাবাৰ চৰণত অৰ্পণ কৰিবৰ কাৰণে। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু শেষত কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা লাগিল। তেতিয়াহ'লে আহকচোন ফ্ৰেণ্ডছ ভিডিঅ'টো আৰম্ভ কৰোঁ। ক্ষীৰ বনাবৰ কাৰণে প্ৰথমতে গেছৰ ফ্লেমটো অন কৰি লৈছোঁ আৰু এটা ষ্টিলৰ চচপেন পাতি দিছোঁ। এতিয়া চচপেনটোতে দি দিছোঁ 1 লিটাৰ ফুল ফেট গৰুৰ গাখীৰ। গাখীৰখিনি অলপ গৰম হৈ অহাত ইয়াতে দি দিছোঁ দুখিলা তেজপাত দুখিলা দি হেতাখনেৰে লৰাই দিছোঁ। এয়া দিছোঁ কাটি লোৱা পিস্তা, আপোনালোকে মন পচন্দৰ যিকোনো ড্ৰাই ফ্ৰুটছ ইয়াতে দিব পাৰে। তাৰ পাছত ইয়াতে এয়া দিছোঁ এবাতি জহা চাউলখিনি ভালদৰে ধুই অকণমান সময় মই তিয়াই ৰাখিছিলোঁ। জহা চাউল প্ৰায় এপোৱা মানেই হ'ব। জহা চাউলখিনি দিও হেতাখনেৰে ভালদৰে লৰাই আছোঁ। চাউলখিনি আধা সিজা হওঁতেই ইয়াতে এতিয়া দিছোঁ সোৱাদ অনুযায়ী চেনি। আপোনালোকে চেনি দিব নিবিচাৰিলে মিহিকৈ কাটি লোৱা গুড়ো দিব পাৰে। মই আজি যিহেতু মহাশিৱৰাত্ৰিৰ উপলক্ষে এই ক্ষীৰ বাবাৰ চৰণত অৰ্পণ কৰিম সেইকাৰণে মই আজি পায়সখিনি চেনি দি বনাইছোঁ। এয়া দেখিছেনে ফ্ৰেণ্ডছ, মই একেবাৰে ল' ফ্লেমত একেৰাহে লৰাই পায়সখিনি বনাই আছোঁ। একেৰাহে লৰাই নাথাকিলে পায়সখিনি তলত লাগি ধৰিব পাৰে, সেইকাৰণে মই দেখিছেনে হেতাখন অকণো এৰি দিয়া নাই, একেৰাহে লৰায়ে আছোঁ। এয়া আমাৰ ক্ষীৰখিনি লাহে লাহে ঘন হ'বলৈ আৰম্ভ কৰিছে। মই একেৰাহে এয়া হেতাখনেৰে লৰাই আছোঁ। এয়া দেখিছেনে লাহে লাহে ডাঠ হৈ আহিছে আমাৰ পায়সখিনি। এয়া মই ঘৰতে বনাই থোৱা গৰু ঘিউ, এতিয়া ইয়াৰ 1 চামুচ মই লৈছোঁ দেখিছেনে, আৰু পায়সখিনিত দি ভালদৰে এয়া মিক্স কৰি লৈছোঁ। পায়সৰ লগত ঘিউ দিলে ঘিউৰ মলমলীয়া সুগন্ধিয়ে পায়সখিনিৰ সোৱাদ দুগুণে বঢ়াই তোলে। হেতাখনেৰে এবাৰ ভালদৰে মিক্স কৰি এয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু এয়া ঢাকনিখন বন্ধ কৰি দিছোঁ। সামান্য ঠাণ্ডা হোৱাৰ পাছত এয়া ঢাকনিখন খুলি দেখাই দিছোঁ আপোনালোকক। চাওকচোন পায়সখিনি ধুনীয়া ডাঠ হৈ আহিছে আৰু এতিয়া এটা বানবাটিত এয়া পায়স অলপমান বাঢ়ি লৈছোঁ আৰু এয়া মই শিৱ বাবাৰ চৰণত অৰ্পণ কৰিম। ক্ষীৰখিনিৰ ওপৰতে এয়া দি দিছোঁ মিহিকৈ কাটি লোৱা পিস্তা আৰু এয়া আমাৰ জহা চাউলৰ ক্ষীৰ বা পায়স ৰেডি হৈ গৈছে। মই প্ৰথমতে এয়া শিৱ বাবাৰ চৰণত অৰ্পণ কৰি ল'ম, তাৰ পাছত আমি ঘৰৰ আটাইয়ে মিলি খাম। আপোনালোকেও এনেকৈ সহজতে ক্ষীৰ বা পায়স বনাই খাই চাবচোন, খাবলৈ সঁচাকৈ খুবেই সুস্বাদু লগতে স্বাস্থ্যসন্মতও। ফ্ৰেণ্ডছ মোৰ আজিৰ এই ক্ষীৰৰ ভিডিঅ'টো চাই যদি ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। তেতিয়াহ'লে আজিলৈ আপোনালোকক সকলোলৈকে শিৱৰাত্ৰিৰ শুভেচ্ছা জনাই আজিলৈ তেন্তে আপোনালোকক এৰিছোঁ দেই। ধন্যবাদ।